হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আমাৰ পৰিৱেশৰ চাৰিওফালে মিলিয়নছ অফ অণুজীৱ, বেক্টেৰিয়া, ভাইৰাছ আদি উপস্থিত থাকে। এইবোৰ অণুজীৱে আমাৰ পৰিৱেশৰ ইকোচিষ্টেমত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি থাকে। কিন্তু এটা মুদ্ৰাৰ যেনেদৰে দুটা পিঠি থাকে, তেন্তে অণুজীৱও ভাল আৰু বেয়া দুয়োটা থাকে। কিছুমান এনেকুৱা অণুজীৱ থাকে যিবোৰ আমাৰ মানুহৰ লগতে অন্যান্য জীৱসমূহৰ বাবেও ক্ষতিকাৰক। এটা কথা আপুনি বিশ্বাস কৰিবলগীয়া টান পাব যে এই ক্ষতিকাৰক অণুজীৱসমূহে প্ৰতি মুহূৰ্ততে আমাক আক্ৰমণ কৰি থাকে, কিন্তু আমাৰ সকলো সময়তে একো নহয়। ইয়াৰ কাৰণ এইটোৱে যে আমাৰ দেহৰ ইমিউনিটি ছিষ্টেম, যি আমাক প্ৰতিটো মুহূৰ্তত বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰি থাকে। মাজে সময়ে আমাৰ কিছু জ্বৰ কাহ পানী লগা ধৰণৰ বেমাৰ আজাৰ হয়। এই ৰোগ তেতিয়া হয় যেতিয়া আমাৰ ইমিউনিটি দুৰ্বল হয়। আমাৰ ইমিউনিটি যিমানে দুৰ্বল হয় সিমানে অপকাৰী অণুজীৱে আমাৰ বডিত প্ৰৱেশ কৰিবলৈ সুবিধা পায় আৰু ইনফেকশ্যন সৃষ্টি কৰি ডাঙৰ ৰোগ সৃষ্টি কৰে। এই ভিডিঅ'ত আমি কথা পাতিম আমাৰ দেহৰ ইমিউনিটি ছিষ্টেমে কেনেদৰে কাম কৰে আৰু আমাৰ দেহৰ ইমিউনিটি ছিষ্টেম কেনেদৰে ষ্ট্ৰং হয়, এই বিষয়ে আলোচনা কৰিম। ইমিউনিটি, আমাৰ বডিৰ ইমিউনিটি গঠন হয় এটা ছিষ্টেমৰ সহায়ত আৰু ছিষ্টেম গঠন হয় কিছুমান চেলৰ সহায়ত, যাক ইমিউন চেল বুলি কোৱা হয়, আৰু লগতে কিছুমান প্ৰটিন থাকে। এই সকলোবোৰ মিলি আমাৰ বডিৰ ইনফেক্টিক এজেণ্ট, যিবোৰ বেক্টেৰিয়া, ভাইৰাছ, ফাংগাছ, এইবোৰৰ বিৰুদ্ধে ফাইট কৰি থাকে। অভাৰঅল যদি আমি চাওঁ, আমাৰ ইমিউনিটিক দুটা ভাগত ভগাব পাৰি, ইনেট ইমিউনিটি আৰু এডপ্টিভ ইমিউনিটি। ইনেট ইমিউনিটি হৈছে বাই বাৰ্থ, আমি জন্মসূত্ৰে পাওঁ, যাক আমাৰ বডিৰ ডিফল্ট ডিফেন্স ছিষ্টেম বুলি ক'ব পাৰি, আৰু এডপ্টিভ ইমিউনিটি, যিটো সময়ৰ লগত আমাৰ বডিত সৃষ্টি হয়। যেতিয়া কোনো নতুন বেক্টেৰিয়া, ভাইৰাছ আমাৰ দেহত এক্সপ'জ হয়, তেতিয়া তাৰ বিৰুদ্ধে ডিফেন্স কৰিবলৈ এই এডপ্টিভ ইমিউনিটিয়ে ডিফেন্স ছিষ্টেম তৈয়াৰ কৰে। এতিয়া চাওঁ আহক, সম্পূৰ্ণ ইমিউনিটি ছিষ্টেমে কেনেদৰে কাম কৰে। প্ৰথমে আহোঁ ইনেট ইমিউনিটি। এই ইমিউনিটি ছিষ্টেমত কিছুমান চেল থাকে, যেনে নেচাৰেল কিলাৰ চেল, মাইক্ৰ'ফেজ, এনেধৰণৰ কিছুমান চেল থাকে। এই চেলসমূহে নন ষ্টপ সকলো সময়তে কাম কৰি থাকে। ইয়াৰ কাম হৈছে যেতিয়া বাহিৰৰ পৰা বেক্টেৰিয়া, ভাইৰাছ বডিত প্ৰৱেশ কৰে, তেতিয়া সকলোতকৈ প্ৰথমে ইয়াক চিনাক্ত কৰি কিল কৰা। নৰ্মেলি সৰু সুৰা ইনফেকশ্যন সৃষ্টি কৰা বেক্টেৰিয়া, ভাইৰাছৰ পৰা ইনেট ইমিউনিটিৰ দ্বাৰা ডিফেন্স হয়। যেতিয়া ইনেট ইমিউনিটি ডিফেন্সে কোনো বেক্টেৰিয়া, ভাইৰাছৰ বিৰুদ্ধে কাম নকৰা হ'লে এডপ্টিভ ইমিউনিটি এক্টিভ হয়। ইয়াক স্পেচিফিক ইমিউনিটি ছিষ্টেম বুলি ক'ব পাৰি, যিটো স্পেচিফিক বেক্টেৰিয়া, ভাইৰাছৰ পৰা ইনেট ইমিউনিটিয়ে ডিফেন্স কৰিবলৈ সক্ষম নহ'ল, তাৰ বিৰুদ্ধে ফাইট কৰিবলৈ এডপ্টিভ ইমিউনিটি ছিষ্টেমে স্পেচিফিক অস্ত্ৰ প্ৰস্তুত কৰে, যাক এণ্টিবডি বুলি কোৱা হয়। ই গৈ সেই স্পেচিফিক বেক্টেৰিয়া, ভাইৰাছটোৰ লগত বাইণ্ড হৈ কিল কৰিব। ই দেখাত ইংৰাজীৰ ৱাই দৰে। এণ্টিবডি হৈছে আমাৰ বডিৰ ফাইনেল ডিফেন্স ছিষ্টেম। আমাৰ বডিত সেই বিশেষ বেক্টেৰিয়া, ভাইৰাছটো শেষ নোহোৱালৈকে এণ্টিবডিয়ে আমাৰ বডিত কাম কৰি থাকে। আমাৰ বডিত এণ্টিবডি কেনেকৈ প্ৰস্তুত হয় চাওঁ আহক। আমাৰ ইনেট ইমিউনিটি ছিষ্টেমৰ যিটো মেক্ৰ'ফেজ চেল আছে, ইয়াৰ মূল এবিলিটি হৈছে বেক্টেৰিয়া, ভাইৰাছক কিল কৰাৰ লগতে বেক্টেৰিয়া, ভাইৰাছটো কেনেধৰণৰ হয় তাক আইডেণ্টিফিকেশ্যন কৰে আৰু ইনফৰ্মেশ্যনসমূহ এডপ্টিভ ইমিউনিটি ছিষ্টেমলৈ প্ৰেৰণ কৰে। এডপ্টিভ ইমিউনিটি ছিষ্টেমে সেই স্পেচিফিক বেক্টেৰিয়া, ভাইৰাছৰ ইনফৰ্মেশ্যনসমূহ লৈ ইয়াৰ বিৰুদ্ধে কেনেকৈ ডিফেন্স কৰিব পৰা যায় তাৰ বাবে এণ্টিবডি প্ৰস্তুত কৰে। ইয়াৰ বাবে এডপ্টিভ ইমিউনিটি ছিষ্টেমৰ স্পেচিফিক ছাইটত টি চেল আৰু বি চেল নামৰ দুবিধ চেল থাকে। প্ৰথমে টি চেলে বহুতো বি চেলক এক্টিভেট কৰে আৰু বি চেলৰ পৰা স্পেচিফিক এণ্টিবডি তৈয়াৰ হয়, আৰু এণ্টিবডি হৈছে এক প্ৰকাৰৰ প্ৰটিন। যেতিয়া এণ্টিবডি তৈয়াৰ হয় আৰু ইউজ হোৱাৰ পিছত আমাক ইমিউন বুলি কোৱা হয়, মানে সেই বিশেষ বেমাৰৰ পৰা ইমিউন। ইমিউনিটিৰ ভিতৰত এটা মেমৰী থাকে, তাৰ ফলত এবাৰ কোনো বেক্টেৰিয়া, ভাইৰাছৰ পৰা ইনফেক্ট হোৱাৰ পাছত
सेकेंड बार इनफेक्ट हर चान्स खूब कम है आरो होलेउ प्रथमर दरे बेया अवस्था नहय इयाक सेकेंडरी इम्यूनिटी रेस्पन्स बुली कोआ हय केतियाबा कि हय बडीत एंटीबॉडी तैयार होबोलै देरी हय तेतिया रोग सृष्टिकारी बैक्टेरिया भाइरासे बडी इनफेक्ट कराय नहय बडीर बेलेक बेलेक अंखत गय डेमेज करिबोलै लय इयाक ठीक करिबोलै किसुमान मेडिसिन लबो लगा हय नर्मेलि जेतिया बैक्टेरिया इनफेक्शन हय तेतिया एंटीबायोटिक दिया हय एंटीबायोटिके आमार देहर एंटीबॉडी लगत लग हय बैक्टेरिया किल करात सहाय करे आरो हुनकाले रोगर परा सुस्थ करे एतिया हु इम्यूनिटी स्ट्रंग केनेकै हय सकलो मानुहर इम्यूनिटी बा रोग प्रतिरोध करा क्षमता बेलेक बेलेक हय एटा कथा खसा जाय इम्यूनिटी स्ट्रंग करिबोलै बर्तमान लके कोनो मेडिसिन नाय एतु बडीर एटा नेचारेल प्रोसेस हय जेनेदरे आमार बडीत घा होले ठीक करिबोलै कोनो मेडिसिन नाय बडीत जेतिया लके सेल ग्रोथ हय बा फार्स्ट डिवाइड हय घा पुरठ नहय तेतिया लके से घा पुरठ नहय इम्यूनिटी स्ट्रंग होवार एटा उपाय आसे সেইটো হৈছে আমাৰ লাইফষ্টাইল আৰু খাদ্য হেলদি লাইফষ্টাইল আৰু হেলদি খাদ্যয়ে আমাৰ ইমিউনিটি ষ্ট্ৰং কৰিব পাৰে এয়াও এদিনতে নহয় বছৰ বছৰ ধৰি চলি অহা হেলদি লাইফষ্টাইল আৰু হেলদি খাদ্য গ্ৰহণৰ ফলতহে ইমিউনিটি ষ্ট্ৰং হ'ব পাৰে ইয়াৰ বিপৰীতে যদি আনহেলদি লাইফষ্টাইল আৰু আনহেলদি খাদ্য হয় তেন্তে ইমিউনিটি দুৰ্বল হোৱাৰ সম্ভাৱনা থাকে আমাৰ বডীৰ ইমিউনিটি ঠিক থাকিলেহে আমি ৰোগৰ পৰা বাচি থাকিব পাৰিম গতিকে হেলদী আহাৰ নিয়মীয়া ব্যায়াম আৰু পৰ্যাপ্ত টোপনিয়ে এক শক্তিশালী ৰোগৰ প্ৰতিৰোধ প্ৰণালীত অৰিহণা যোগায় গতিকে সুস্থ স্বাস্থ্যৰ বাবে শৰীৰ প্ৰতি সজাগ হওক আৰু ৰোগৰ পৰা ৰক্ষা পাওক বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো আপোনালোকক কেনে লাগিল নিশ্চয় জনাব যদি ভাল লাগিল লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব